তো ভয়টো কি হলই কি হল ওহল কেনেকা আছে বাৰু দেহি ওয়েন ও খুদা এটা পিছৰ পাৰটো আছে নে নাই ও তুই কিটা ভুই আছে নে নাই আয়ো দেহি ইস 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 ও মাই গড কি জানলা রে চাওকশন বাৰু ঠেটেকা everyone good morning oh it is good morning hoyse eta 5 ta bajile 5 ta 9 hol sandhya 5 ta 9 mane abeli aru ma pohai asilu ja hoyse vlog ta arambho kora je din tu e vlog arambho kora nei jokaliu vlog banua nei ekana aji banaisu aru aji mur roza ase misa misa mata nei video misa na matu ma to mur roza ase je ekarne ihotok ajanor agote aji chuti di dim mai randhi ase আৰু এনেদৰেই ব্লগটো আজি আৰম্ভ কৰিছোঁ ৰোজা আচলতে নফল ৰোজা হয় এনেকুৱা বিশেষ মানে আমাৰ ৰমজান ৰোজা নহয় সেইকাৰণে দিনটো অলপমান কামেই নাছিলে যে সেইবাবে তেনেদৰেই একো শ্বুট কৰা নহ'ল কিন্তু আজি মই শ্বুট কৰি আছোঁ ভাবিছোঁ নাই আৰম্ভ কৰি দিওঁ সেইবাবে আৰম্ভ কৰিছোঁ সেয়াই আৰু ঠিক আছে আমাৰ ৰান্ধি আছে চিকেন হয় ইয়াতো কিবা আছে ৰ'ব এইফালে পিঁয়াজ কাটি থৈছে কিবা ৰান্ধিবলৈ মই কিমান পোলাও অ'কে এইফালে মাইনা আদা নহৰু কাটি আছে চোন এইকেইটা ভুল কোনে দিলে মা অ' আজানে দিলে ৰান্ধি হোৱাই নাই আজান দিলে দেই মই অজু ৰোজাটো খুলি আহোঁ আৰু লগতে অজু কৰি লওঁ অজু কৰাৰ আগে আগে ওপৰৰ যিখন মানে আমাৰ টুল আছে টেবুল আছে সেইখনকে নমাই দিয়া হৈছে কাৰণ যিহেতু ইফতাৰ কৰিবলৈ সেইখনত বস্তু আনিব লাগিব ন সেইবাবে আৰু তাৰপিছতে মই অজু কৰি আহি মাইনে এফালে পানী দি গৈছে মই নৰ্মেল পানীয়ে খাম কাৰণ ফ্ৰিজৰ পানী নাখাওঁ সেইবাবে তাই নৰ্মেল পানী আনি দিছে মই ভাবি আছোঁ আচলতে ৰমজানৰ ৰোজা নহয় যে নিয়ন মাতিব লাগিবনে নাই সেইবাবে মই মাক সুধি আছোঁ ৰোজা ভঙা হৈ গ'ল ভাঙিলোঁ ৰোজা ভাঙিলোঁ ছোৱালী ছোৱালীকেইটা আছেই পাঁচটা পোন্ধৰ মানতে আজান দিলে আজি 5:21 মানে 5:19 আজান দিলে আৰু টিউশ্যন মই 5:30 লওঁ যে সেইকাৰণে আইডিয়া নাপালোঁ আৰু সিহঁতকেইটা অকণ পাছতে বিদায় দি মেলি তাৰপিছত কৰিম আৰু ইফতাৰ কাৰণ ৰান্ধিয়ে আছে মাইনা ৰান্ধি আছে এতিয়া সেয়াই ইয়াতে কল আছে মামীয়ে দিয়া কল আছে ইয়াতে মাত্ৰ এই দুটা বস্তুৱে আছে ৰোজাৰ মাত্ৰ ভাঙিহে লৈছোঁ তাৰপিছত কি কৰোঁ দেখাম চাচোন এইখিনি অফ কৰি দিওঁ বুটখিনি আৰু ইয়াতে এতিয়া কি কৰিম পানী দিম পানী দিবলৈ দিছে আমাৰ এইটো গেছতে আৰু এইয়া ডেক্সিটো অকণমান বেকা হৈ আছিলে পুনাই দিলোঁ আৰু এইখিনিতে এটা কথা মানে সচৰাচৰ শুনা পাওঁ সেইকাৰণে কথাটো কৈ দিওঁ বুলি ভাবিছোঁ ডেক্সি বা কেৰাহী বা যিকোনো ধৰণৰ ৰন্ধা বঢ়া পাত্ৰ যদি এনেদৰে জুইত বা গেছতেই হওক টংটঙা নাথাকিবি কথা ক'লে হেৰি যেতিয়া বেকাকৈ পতা হয় তেতিয়া বোলে ঘৰত ধাৰ লাগে এইটো কথা মোৰ নহয় মাংস ধোৱা পানী
এইটো কথা মূল হয় রে এইটো কথা শুনিয়াহা কথা এখানে বেকা হৈ থাকা এখানে পুনাই দিছো এইখানে আঞ্জাখিনি তেতা পানীখিনি অকমান গরম হলে রাদে ঢালি দিম ট্রান্সফার কৰিম পানীখিনি এফলে চিকেন আৰু এফলে মই ইয়াতে এটো খাই বহুত ভাল পাওঁ বুটৰ হয় এটো বুট আৰু গ্রিন নেকি এটো গ্রিন বুট আৰু হেৰি দিয়া আছে আৰু এফলে চিকেন আৰু পোলাও বনোৱা হৈছে মানে বনাবো হে মায়ে কিন্তু আমি এতিয়া দিয়ে খাই দিছোঁ কাৰণ নাখাওঁ আৰু পোলাও ইমান গোটেই দিনটো ভোকত আছোঁ গোটেই দিনটো খালী পেটত আছোঁ যে সেইকাৰণে পোলাও চোলাও নাখাওঁ নেকি খাই দিছোঁ দাইল আছে কিন্তু দাইল লোৱা নাই দাইল ল'ব লাগিব লৈ দাইল লৈ ল'ম অকণ মানে জোল অলপ বেছি হৈ গ'ল যে সেইকাৰণে এনেদৰেই খাওঁ এতিয়া তাৰপিছত দাইল অকণ পাছত খাই দিম সেয়াই আৰু মায়ে খাই আছে বাঁহাত যেন লাগিছে দেই আমি কিন্তু খোৱাতেৰে খাইছোঁ বাৰু ঠিক আছে খাই লওঁ খোৱা মেলা হৈ গ'ল আৰু এতিয়া অকণমান খোজকাঢ়ি দিছোঁ আন্ধাৰ হৈ গ'ল আচলতে ভাত খাইছোঁ যে আৰু ভাত এতিয়া হেৰিটা বাজিলে কেইটা বাজিলে ছটা বাজিলে মোৰ খাই মেলি হওঁতে মানে পূৰা পাঁচটা সাতটা উন্নো আৰু ছটা পূৰা বজা নাই তিনি মিনিট আছে তো এতিয়া আৰু খালোঁ যে আৰু নাখাওঁ মানে সেইকাৰণে ভাতেই খাই দিলোঁ মই আৰু ৰুটি খোৱাহেঁতেন আকৌ হয়তো ৰোজা ৰাখিছোঁ ন দিনটো অশান্তিও কৰিব পাৰে আকৌ ভোকো মানে কি আৰু ধৰি লওক কিন্তু এতিয়া দিনটো মোৰ এনাৰ্জিয়ে কম হৈ আছে তো অন্ততঃ সেইকাৰণে ভাতকে খালোঁ আৰু অসমীয়া মানুহৰ কি আৰু ভাত খোৱাৰ পিছত একদম ছেটল হৈ যায় আৰু দেহাটো পূৰা সুস্থ সুস্থ লাগে সেইবাবে মই বহুত খোজকাঢ়ি খোজকাঢ়ি ইয়াৰ পালোহি চাওঁ যাব লাগে ৰাস্তাটো দি গৈ আছোঁ এইফালে এনেকৈ এনেকৈ এতিয়া গৈ পেলাই ইয়াত এনেকৈ মাৰি দিলোঁহেঁতেন এইফালেদি যাওঁ সেয়াই এতিয়া অলপমান দুই তিনিবাৰ খোজকাঢ়ি দিম তাৰপিছত তেনেকুৱা একো বিশেষ কাম নাই কিয়া হুজুৰ আহিব জোনাব আহিব দোৱা অকণমান কৰোৱা হ'ব তেওঁলোকক ৰাতি ভাত মানে পোলাও বনাইছে যে সেয়া ৰাতিৰ কাৰণে বনাইছে জোনাবৰ ভাতৰ মানে কি দাৱাত আছে দোৱা কৰোৱা দাৱাত আছে তো তেওঁক ভাত পানী খাই পেলাই যাবলৈ দিছে আৰু আৰু আজি জোনাবৰো বোলে তিনিখন ঘৰত নেকি দাৱাত আছে লাষ্টত আহিম বুলি কৈছে তো মায়ে কৈছে আৰু এতিয়া অকণমান ৰেষ্ট লৈ মেলি বনাম আৰু তো সেয়াই এইফালে দিনটো আজি পানী অনা নাই যে মাইনাই কাৰণে লৈ লৈছে যে আদল বৰষুণে আহিল নহয় বৰষুণে আহিল গাইজ শুনিছেনে নাই আপোনালোকে মাতটো বৰষুণৰ কিনকিনীয়া শব্দ মই খুব ভাল পাওঁ মানে মোৰ ভাল লাগে বহি থাকি বাহিৰত আৰু মই সেইকাৰণে অলপমান বাহিৰতে বহি আছোঁ যিহেতু মাহঁত পাকঘৰ মাইনা আৰু মা ব্যস্ত হৈ আছে সেইকাৰণে অকণমান বাহিৰতে বহি আছোঁ ভাল পাওঁ বহি তোরে যা সপন যেন বরফুন ঢোলে উড়ানি ঠেলি ভাই বরফুন বাৰু কাৰ প্ৰিয় মোৰ খুবেই প্ৰিয় এইখিনিতে উঠত মই দুখ পালোঁ নহয় এইখিনি জেগাত পৰহি যোৱাকালি ভিডিঅ' নবনালোঁ যে সেইবাবে কোৱা নহ'ল এনেই দুখ পালোঁ একদম কিতাপৰ একডাল যে আছিলোঁ তাত গৈ আহি পেলাই টুটু আণ্টি যে টুটু আণ্টিৰ লগত কথা পাতি মাৰি দিছোঁহি এইটো জেগা একে ফাটিতে জ্বলাই গৈছিলে একেবাৰে একো নাই আৰু তেল চেল সানি দিলোঁ কিবা কিবি সানি দিলোঁ ভাল হ'ল আৰু অকণমান বিষটো নাই কিন্তু এইটো আছে দাগটো লৈ গ'ল এইফালে প্ৰায় 9টামান বাজিছে জোনাব দেৰিকৈ আহিব বুলি মই কৈছিলোঁৱে তো মই নামাজ পঢ়িলোঁ নামাজ পঢ়াৰ পাছতেই মানে মোৰ ইমানেই টোপনি ধৰিছে মানে ভাবিব সোনকালে উঠিছিলোঁ আগদিনা আগবেলা আগনিশাও অলপ সোনকালে দেৰিকৈ শোৱা হৈছিলে যে টোপনিটো মানে মই ভাল হোৱা নাই সেইবাবে মই শুয়ে গৈছিলোঁ নামাজ পঢ়াৰ পিছতে আম্মাই ক'লে উঠ এতিয়া জোনাব আহিছে তো উঠিলোঁ সেইকাৰণে আৰু মইতো একো নাখাওঁৱেই মানে মাহঁতে দিব আৰু মাইনে খাই মেলি এবাৰ বিটুও আহিছে কিন্তু তাক দেখুৱাই নহ'ল কাৰণ মই সি অহাৰ লগতে মই টোপনিয়ে গ'লোঁ গমেই নাপালোঁ সেইকাৰণে মই যেনে তেনে মাত্ৰ দুৱাকণ লৈ পেলাই শুই গৈছিলোঁ তাৰপাছতেই আৰু মই সেইকাৰণে আজিৰ ব্লগটো এনেদৰেই শেষ কৰি দিওঁ বুলি ভাবিছোঁ
পাইছো কেনে পালে তলত কমেন্ট করব আজিলে আহিছো ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ প্লিজ চেনেলটো সাবস্ক্রাইব করব আর লগতে আগুৱাই যাবলৈ অকণমান আধুনিয়াকে মোটিভ করব আর সেইটোৱে আজিলে আহিছো বাই বাই।